हेलो फ्रेंड्स की खबर आपनलोकर आशा करू सकलोरे ভাল মোৰো ভাল আৰু আপোনালোকক সকলোকে মই প্ৰিয়ংকা কালেকচন চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এইজোৰ মেখেলা চাদৰ কেইদিনমান আগতে আপলোড দিছিলোঁ আৰু তাৰে আজি মই ফুলৰ চানেকি লৈ আহিছো এইজোৰ মেখেলা চাদৰৰ যেগেটা ফুল আছে তিনিটা গুটা ফুলৰ চানেকি লৈ আহিছো আৰু যদি কোনোবাই চোৱা নাই মই কমেন্ট বক্সত প্ৰিন্ট কৰি দিম ইয়াৰ লিংকটো তাতে যায় আপোনালোকে ধুনীয়াকে কমেন্ট বক্সত চেক কৰি ল'ব পাৰিব আৰু এতিয়া প্ৰথমতে আপোনালোকক যেটো এটো এছ ডিজাইন হেডু ডিজাইনটো ফার্স্টতে দেখুৱাই দিও তাৰ পিছত আপোনালোকে পাই থাকিব এটা পিছত এটা যেহেতু তিনিটা লৈ আহিছো আৰু এয়াছক এটো এছ ডিজাইনটো খুব ধুনিয়া লাগে আপোনালোকে ধুনিয়াকে গ্ৰাফত তুলি লওক তাৰ আগতে এটো ফিৰুৱা হয় এছটো এইখিনি মাজৰ পৰা ইফালে নতুলিলেও হ'ব আপোনালোকক দেখুৱাবৰ কাৰণে আৰু মোৰ সুবিধাৰ কাৰণে মই ধুনিয়াকে তুলি ৰাখিছো আৰু আপোনালোকে এইখিনিৰ পৰা এইখিনি যিকেইটা ডাৰ্ক আছে সেইকেইটা চিনিয়ে পাব সেইকেইটা ভুল হৈছে ডাৰ্ককেইটা দেই একদম ডাৰ্ক কৰি দিছোঁ সেইকেইটা চ' এতিয়া আপোনালোকে জুম কৰি দেখুৱাই দিম আপোনালোকে ধুনীয়াকৈ চাই গ্ৰাফত তুলি লওক আৰু আপোনালোকে বুজি পাইছেনে নাই মানে ধৰিব পাৰিছেনে নাই কমেণ্টত জনাব কিছুমান ভিডিঅ'ত কিছুমানে কমেণ্ট কৰে যে হাতখনৰ কাৰণে ধৰিব নোৱাৰে কিবা কৈ দিয়াৰ কাৰণে ভালো লাগিছে আৰু সেইটো কাৰণে আজি মই এনেকৈ দেখুৱাই দিম বুলি ভাবিছোঁ আপোনালোকক চ' আপোনালোকে যদি এনেকৈ আপোনালোকৰ সুবিধা হয় তেতিয়াহ'লে এনেকৈ দেখুৱাই দিম চ' আপোনালোকে এনেকৈ আৰু এটা কেইটামান জেগাত আছে সেইকেইটাত অনলি মই আপোনালোকক দেখুৱাই দিম যে এইটো লাইনৰ পৰা এইটো লাইন কৰিলে মানে আপোনালোকৰ ইজি হৈ যাব চ' আপোনালোকে এটা ধুনীয়াকৈ গ্ৰাফত তুলি লওক অনলি আপোনালোকে কমেণ্টত জনাব যে ভালকৈ ধৰিব পাৰিছেনে নাই যিকেইটা মই ধুনীয়াকৈ বহুৱাইছোঁ আৰু আপোনালোকে এটা দেখিছে এনেকৈ ডাইৰেক্ট তুলিব পাৰে কিন্তু আপোনালোকে যদি মই যেনেদৰে তুলিছোঁ তেনেকৈ তুলিব বিচাৰিছে তেতিয়াহ'লে এইটো লাইন লাইন দেখি আছে যে দেখুৱাম বাৰু আপোনালোকক এনেকুৱা এটা মানে এটা এটা লাইন যদি আপোনালোকে এনেকৈ তুলি যায় অলপো ভুল নহয় আপোনালোকৰ ধুনীয়াকৈ শুদ্ধ হৈ যাব আৰু ইয়াতে অলপমান স্পেচ কমি যোৱাৰ বাবে মই অলপমান ইয়াতে জইন লগাব লগা হৈছে বেলেগ এটা পেজ মানে এনেকৈ আনি পেলাই একো নহয় এটা ছাইড তোলাই আছে তথাপি মই দেখিব ভাল হ'ব কাৰণে এইটো জইন লগাই পেলাই ধুনীয়াকৈ মিলাই পেলাই তুলি দিছোঁ আৰু আপোনালোকে এটা ফাল তুলিলেও হ'ব যিহেতু ফিৰুৱা হয় আগতেও কৈ দিছোঁ প্ৰথমতে চ' এনেকৈ কৰি পেলাই আপোনালোকক দেখুৱালোঁ আৰু এতিয়া মই ধুনীয়াকৈ আপোনালোকক চিধাকিও দেখুৱালোঁ আৰু এতিয়া ওলোটাকিও দেখুৱাম চ' আপোনালোকে ভালকৈ ধৰিব পাৰিছেনে নাই কমেণ্ট কৰি পেলাই জনাব
আৰু ফ্ৰেন্ডছ এস ফুলটো কমপ্লিট হৈ গ'ল আৰু এতিয়া আপোনালোকে দেখিব এইটো হৈছে ছেকেণ্ড গোটাটো একেবাৰে ইজি হয় আৰু এইটো ফিৰোৱা হয় আপোনালোকে পাৰিবই আধাখিনি তুলি ল'ব তাৰপিছত আপোনালোকে নেক্সটখিনি ফিৰাই দিয়া হয় যিহেতু আৰু এইটো একেবাৰে জুম কৰি পেলাই দেখুৱাই দিছোঁ ইয়াতো যিকেইটা ডাৰ্ক কৰা হৈছে সেইকেইটা ভুল হৈছে একেবাৰে ডাৰ্ক কৰাকেইটা এতিয়া দেখি এইখিনিৰ পৰা মাজৰ এইখিনিৰ পৰা যে এইখিনি ফিৰোৱা হয় আৰু ডাৰ্ককেইটা ভুল হয় বাকীখিনি আপোনালোকে নিজে বুজিয়ে পাব চ' এইটো হৈছে ছেকেণ্ড গোটা ফুলটো এইটো যদি লাগে এইটোও আপোনালোকে তুলি ৰাখিব পাৰে ধুনীয়াকৈ আৰু এতিয়া এইটো যিটো পটি লগোৱা আছিলে যিটো মাজৰ গোটা সেইটো ফুলটো একেবাৰে সহজ হয় আপোনালোকে দেখিয়ে তুলিবই পাৰিব এতিয়া আৰু এইটো হৈছে এইটো চ' এইটো জুম কৰি পেলাই ধুনীয়াকৈ দেখুৱাই দিম কিছুমানে নাজানিবও পাৰে সেইটো কাৰণে একেবাৰে ইজি তিনিডাল তাৰপিছত পাঁচডাল আৰু তিনিডাল চ' এনেকৈ আপোনালোকে তুলি ল'ব পাৰে আৰু যিকেইটা লাগে সেইকেইটা তুলি ৰাখিব নালাগাকেইটা স্কিপ কৰিও আপোনালোকে চাব পাৰে চ' ভিডিঅ'টো কেনেকুৱা লাগিল কমেণ্ট কৰিবলৈ নাপাহৰিব পুনৰ নতুন ভিডিঅ'ৰ সৈতে আকৌ লগ পাম যিসকলে নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আজিলৈ এইখিনি টাটা বাই বাই।